নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকা মিক্সৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে ফ্ৰেন্ডছ মই আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলো ব্লক প্ৰিন্ট মই কি ধৰণে ব্লক কিনি আনিছিলো অনলাইন কৰি পেলাই আৰু আগৰ ব্লক ডিজাইন আপোনালোকক দেখুৱাইছো কি ধৰণে ব্লক কৰিব লাগে কেনেকৈ ব্লকটো ব্যৱহাৰ কৰিবৰ উপযোগী কৰিব পাৰি এক ৰাতি তেলত তিয়াই থৈ তাৰ পিছত কেনেকৈ ফৰ্মত আমি ৰং ঢালি পেলাই ব্লক কৰো আগৰ ভিডিঅ'ত নিশ্চয় দেখুৱাইছো আৰু পিছৰ পখিলাটো আপোনালোকৰ লগত শেয়াৰ কৰিম বুলি কৈ থৈছিলো নহয় নে আৰু এই ধৰণে মই বাচন মজা ফৰ্ম এখনকে ললো আৰু ইয়াতে মই ৰং লৈছো বেলেগ বেলেগ ধৰণৰ আৰু পখিলাটো আজি কটন চাদৰত কৰিম প্ৰথমতে মই এয়া এটা কালাৰ কৰিও দেখুৱাম দুটা কালাৰ কৰিও দেখুৱাম তিনটা কালাৰ কৰিও দেখুৱাম যেহেতু পখিলা বিভিন্ন ৰং হয় হয়নে নহয় আগতে আপোনালোকে দেখিছিলে এক কালাৰ কৰি মই ফুল কৰি দেখুৱাইছো তাৰ পিছত গোলাপ ফুল পা চাদৰত কৰিছিলো চাদৰ মেখেলা ঠিক সেইদৰে এনেকুৱা দুটা ৰং দি পেলাই আগতে মৌৰা কৰা আপোনালোকক দেখুৱাইছো এটো এটা ব্লকে হয় ব্লক প্ৰিন্ট ধুনিয়া হয় আৰু এতিয়া যেহেতু গৰম দিন আমি যিকোনো কাপোৰ গাত লগাবলৈ অসুবিধা লাগে নহয় নে আজি এনেকুৱা ধৰণৰ কটন চাদৰত এয়া পখিলাটো তিনটা দুটা কালাৰ মিক্স কৰি পেলাই এনেকৈ ব্লকৰ ডিজাইন কৰি লৈছিলো আৰু কি ধৰণে ধুনিয়াকৈ ব্লক প্ৰিন্ট এটা আমি পাব পাৰো আগৰ ভিডিঅ'ত আপোনালোকক দি থৈছো নহয় নে যদি নাই চোৱা তেনেহলে ডেসক্ৰিপচনত লিংক দি থম চাবচোন আৰু এয়া ফ্ৰেন্ডছ আকচন এয়া কটন চাদৰখন এয়া মাজে মাজে সৰু সৰু বুটা আছিল মোৰ চাদৰখনৰ মাজত আৰু সেই গুণাসমূহ থকাৰ কাৰণে আৰু এটা ধুনিয়া উজ্জ্বল ৰং এটা আমি পাইছো আৰু ইয়াতে দুটা ৰং দিও দেখুৱাইছো এটা ৰং দিও দেখুৱাইছো এয়া বিভিন্ন ধৰণৰ পখিলা এনেকৈ আমি ৰেডি কৰি ললো আৰু সাকচন ফ্ৰেন্ডছ কেনেকুৱা লাগিছে এতিয়া কটন চাদৰ মেখেলা এনেকৈ যদি আমি ৰেডি কৰিলো কিমান যে ভাল লাগিব পিন্ধিবলৈ নহয় নে আৰু এটা ধুনিয়া ব্লক প্ৰিন্ট আমি পালো আৰু কি ধৰণে আমি ধুনিয়া এটা ব্লক প্ৰিন্ট পাব পাৰো আগৰ ভিডিঅ'টো চাইছে যদি নিশ্চয় আপোনালোকে এই ধৰণে বনাই ল'ব পাৰিব নহয় নে আৰু ভিডিঅ'টো চাই কেনে পালে বাৰু সাকচন কিমান মৰম লাগিছে পখিলা কেইটা আৰু এই ধৰণে বিভিন্ন ধৰণৰ কটন কাপোৰত আপোনালোকে ব্লক প্ৰিন্ট কৰি পেলাই পিন্ধিব পাৰে এতিয়া যেহেতু গৰমৰ দিন যিকোনো কাপোৰ গাত দিবলৈও মন নাযায় নহয় নে আৰু এনেকৈ ধুনিয়া ব্লক প্ৰিন্ট এটা আমি পাব পাৰো পখিলা যেহেতু ৰং বিৰং কৰিবলৈ অকন ট্ৰাই কৰিলো বেলেগ বেলেগ ৰং দি আৰু ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব ধুনিয়া কমেন্ট এটা দিব লাইক কৰিবলৈ নাপাহৰিব আজিলৈ আহো পুনৰ হৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে